Hello everyone, নমস্কাৰ জনাই মোৰ চেনেল মাস্টাৰছ কালেকশ্যনৰ অন্যতা হোলসেল ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক প্ৰথমবাৰৰ কাৰণে কপাৰ বেস গোল্ড পলিশৰ কালেকশ্যনসমূহ হোলসেল প্ৰাইজত দিয়া হৈছে এইবোৰ হৈছে কপাৰ বেস গোল্ড পলিশ লগতে গুটেইবোৰতে বক্স থাকিব এনেকুৱা ধৰণৰ ধুনিয়া বক্স থাকিব যিবোৰ আপোনালোকে গিফটিংৰ কাৰণে বিৰাটেই ধুনিয়া হ'ব যেহেতু বিয়া আহি আছে বা এনেকুৱা প্ৰগ্ৰামবোৰ চলি আছে য'ত আপোনালোকে নিজৰ কাৰণে ল'ব পাৰিব আনো গিফটৰ কাৰণে এই কালেকশ্যনসমূহ হোলসেল প্ৰাইজত লৈ থব পাৰিব আৰু লগতে আপোনালোকক জনাও যদি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টো চাই আছে তেতিয়া হলে এবাৰ সাবস্ক্ৰাইব কৰি থৈব যাতে আপোনাৰ লগতে আন দগৰাকী নাৰী উপকৃত হয় যাতে কম প্ৰাইজ এটা তেওঁলোকে বস্তু ল'ব পাৰে আৰু যিমান পাৰে শেয়াৰ কৰি দিব তেওঁলোকে যাতে ৰিজনেবল প্ৰাইজ এটা বস্তুসমূহ ল'ব পাৰে বহুতৰ ডাউট আছে ইমান কম প্ৰাইজত দি আছে কাৰণ মই একদম কম এমাউণ্টত লাভ লৈছো যাতে মই বস্তুখিনি আকৌ ৰিটাৰ্ণ আনিবহে পাৰো সেইখিনিহে লাভ লৈছো নিজৰ কাৰণে একো ৰখা নাই কাৰণ মোৰ ইচ্ছাই যে আপোনালোক সকলোৱে নতুন নতুন কালেকশ্যনসমূহ পিন্ধিব পাৰে আৰু আপোনালোকৰ মাজত মই যাব পাৰো সেইটোৱে মোৰ ইচ্ছা বহুত এটা প্ৰফিট এই কাৰণে লোৱা নাই আৰু যিমান পাৰো চেষ্টা কৰো আপোনালোকক কম প্ৰাইজত ভাল বস্তু দিবৰ কাৰণে আৰু আজি যিখিনি কালেকশ্যন দেখুৱাম সেইখিনি প্ৰথমবাৰৰ কাৰণে কপাৰ বেস গোল্ড পলিশৰ হোলসেল প্ৰাইজত দিয়া হৈছে আপোনালোকে যদি ভাল ৰেসপন্স দিয়ে তেতিয়াহলে মই আকৌ এই কালেকশ্যনবোৰ লৈ আহিম আৰু ভিডিঅ'টো যিমান পাৰে শেয়াৰ কৰক তেতিয়াহে আপোনাৰ লগতে আৰু কেইগৰাকীমান ব্যক্তি এই কালেকশ্যনসমূহ পিন্ধিব পাৰে এটা কম প্ৰাইজত এই ভিডিঅ'টোত মই আশা কৰিছো মাত্ৰ 2K ভিউ 24 ঘণ্টাৰ ভিতৰত যদি 2000 ভিউ হয় তেতিয়াহলে নেক্সট টাইমৰ কাৰণে এনেকুৱা কপাৰ বেসৰ গোল্ড পলিশ কালেকশ্যন আপোনালোকক হোলসেল ভিডিঅ'ত আকৌ লৈ আহিম এতিয়া মই কালেকশ্যনসমূহ দেখুৱাব আৰম্ভ কৰো অসমৰ লগতে অসমৰ বাহিৰতো আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব অসমৰ ভিতৰত 500 পাৰচেজ কৰিলে শিপিংটো ফ্ৰী হয় আউট অফ আসাম আপোনালোকে পাৰচেজ কৰিব বিচাৰিলে শিপিংটো এক্সট্ৰা হ'ব এটা কালেকশ্যনসমূহ দেখুৱাইছো বিৰাট ধুনিয়া কালেকশ্যন একদম হোলসেল প্ৰাইজত প্ৰথমে এটা জাপিৰ পৰা আৰম্ভ কৰিছো যেহেতু বিয়া আহি আছে বিয়াত এনেকুৱা কালেকশ্যনবোৰ বহুত বিচাৰে বিৰাট ধুনিয়া এটা কালেকশ্যন আপোনালোকে মোৰ পৰা বস্তু লোৱাৰ আগত এবাৰ প্লিজ আপোনালোকক ৰিকুৱেষ্ট কৰিছো অনলাইন অফলাইন মাৰ্কেটখন চাই ল'ব আৰু প্ৰাইচবোৰ জানি ল'ব তেতিয়াহে আপোনালোকে বুজি পাব কোৱালিটি হিচাপত বস্তুটো হিচাপত দামটো কিমান পাইছে প্ৰথম জাপিটো দেখুৱাইছো বিৰাট ধুনিয়া জাপি আৰু এই জাপিটোৰ চাওক পিছফালে কিমান ধুনিয়া হৈছে এখন প্লেট সিস্টেমত লগোৱা আছে আৰু এই জাপিটো ফ্ৰন্ট আৰু বেক সাইড যেটো হয় তাৰ মাজত মিনাটো ভৰাই দিয়া আছে গুটেই ভিতৰখন মিনা কৰা আছে ইমান বেছি ধুনিয়া আৰু পিন্ধিলে যে একদম ইউনিক জাপি হ'ব এটো একদম ইউনিক জাপি হয় ভিতৰখন মিনা কৰা আছে এই মিনাটো কেতিয়াও এৰি না যায় খুবেই ধুনিয়া মিনা আৰু তলফালে এনেকে গোল্ডেন লটকন দিয়া আছে বেক সাইড চাওক কিমান বেছি ধুনিয়াকে বলমনি টাৰ্চেলত আছে বলমনি টাৰ্চেলত থাকিব সৰু ডাঙৰ কৰি পিন্ধিব পাৰিব এজ এ ব্ৰাইড হিচাপে বিৰাট ধুনিয়া লাগিব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰিংজবোৰ দেখুৱাই আছো চাওক কালেকশ্যনটো আৰু লগতে ইয়াৰিংজৰো সেম জাপিটোৰ ডিজাইনত আছে ফ্ৰন্ট আৰু বেক সাইড চাইলক ধুনিয়া কাম কৰা আছে যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব আৰু আপোনালোকক প্ৰত্যেকটো ভিডিঅ'ত কও হোলসেল ভিডিঅ'বোৰ প্ৰায় বস্তুবোৰ একদম লিমিটেড থাকে যদি আপোনালোকক আৰ্জেন্ট লগা আছে সোনকালে বুকিং কৰি ল'ব আৰু হয়তো কোনোবাটো বস্তু ৰিষ্টক নহব পাৰে এই কালেকশ্যনটোৱে আৰু ৰিষ্টক নহয় যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব বহুতেই বেছি ধুনিয়া ইয়াৰ আপোনালোকে কালেকশ্যন মাত্ৰ 5 পিস আছে যি 5 গৰাকী আগতে বুকিং কৰে তেওঁক দিয়া হ'ব চাও 5 গৰাকীৰ পিছত আৰু এটো বস্তু ৰিষ্টক নহয় যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব খুবেই 699 উইথ ভেলভেট বক্স লগতে শিপিং ফ্ৰীত আপোনালোকে বিৰাট ধুনিয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট কালেকশ্যনটো চাওক জাস্ট ওয়াও কালেকশ্যন আৰু ওয়াও প্ৰাইজত পাই আছে তিনিটা লেয়াৰ কপাৰ বেস্টৰ গোল্ড পলিশৰ জুনবিৰি যেটো ব্ৰাইড হিচাপে এতিয়া যে খুব বেছি চলি আছে আপোনালোকে যদি ব্ৰাইড হিচাপে পিন্ধিব খুজে বহুতেই ভাল লাগিব এয়া চাওক তিনিটা লেয়াৰৰ জুনবিৰি পোৱালমনি টাৰ্চেলত থাকিব বহুতেই ধুনিয়া ইয়াৰিংজৰো তেনেকে হেভিত আছে তিনিটা লেয়াৰত থাকিব এনেকে তিনিটা লেয়াৰত আছে টাৰ্চেলডাল যথেষ্টখিনি দীঘল হয় যথেষ্টখিনি লং হ'ব আপোনালোকে যদি পিন্ধিব খুজে শৰ্ট কৰি পিন্ধিব পাৰিব কিন্তু আপোনালোকৰ এটা যেতিয়া লং কিবা পিন্ধা যায় সেই লংডালৰ সৈতে এইডালে যদি আপোনালোকে লং কৰি পিন্ধিব খুজে ব্ৰাইড হিচাপে বহুত ধুনিয়া লাগিব প্ৰাইস আহিব অনলি 1450 रुपीस মাত্ৰ 1450 টকা শিপিং ফ্ৰী উইথ ভেলভেট বক্সৰ সৈতে বিৰাট ধুনিয়া এটা কালেকশ্যন পাই আছে এইটোৰ প্ৰাইস আপোনালোকে
নিশ্চয় দেখা পাইছে মই 2000ত বিক্ৰী কৰিছিলোঁ কিন্তু মাত্ৰ এতিয়া হোলসেল প্ৰাইজত ভাবিছোঁ কপাৰ বেছ গল্ড পলিশৰো এটা হোলসেল ভিডিঅ' আনো সেইকাৰণে এইবোৰ কালেকশ্যন আপোনালোকক হোলসেলত দিছোঁ যদি ল'ব খোজে স্ক্ৰীনশ্বট লৈ ল'ব লিমিটেড ষ্টক এইবোৰ পিছত আকৌ হোলসেলত অনা নহয় এতিয়াই দিয়া হৈছে আপোনালোকে যদি ল'ম বুলি ভাবে সোনকালে বুকিং কৰি ল'ব মাত্ৰ 1450 টকাত এই ধুনীয়া কালেকশ্যনটো পাইছে এইবোৰ কালেকশ্যনত মোৰ একেবাৰে লাভ লোৱা নাই একদম হোলসেল প্ৰাইজত দিয়া হৈছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া তিনিটা লেয়াৰ জোনবিৰি ব্ৰাইড হিচাপে পিন্ধিব যদি বিচাৰে কপাৰ বেছ গল্ড পলিশৰ 1450 টকাত ধুনীয়া কালেকশ্যন এটা পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালেকশ্যনটো দেখুৱা তাৰ আগতে আপোনালোকক জনাওঁ আপোনালোকে বস্তু মোৰ পাৰচেজ কৰি আছে কিন্তু যেতিয়া স্ক্ৰীনশ্বটটো দিয়ে দেখা পাওঁ আপোনালোকে এটা ছাবস্ক্ৰাইব নকৰে আৰু লাইকটো নকৰে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু এবাৰ ছাবস্ক্ৰাইব কৰিলে আৰু কণ্টিনিউ কৰিবই নালাগে যিহেতু লাইক এটা কৰিব আপোনালোকক ইমান কম প্ৰাইজ এটা হোলসেল প্ৰাইজত বস্তুসমূহ দি আছে আপোনালোকে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব তেতিয়া মোৰো ভাল লাগে আৰু যদিহে আপোনালোকে লাইক কৰি দিয়ে বা ছাবস্ক্ৰাইব কৰে তেতিয়াহে এই বস্তুবোৰ মই কণ্টিনিউ কৰিম নহ'লে হোলসেল প্ৰাইজত আৰু বস্তুবোৰ নিয়া নহয় আপোনালোকক ইমান কষ্ট কৰি মই এইবোৰ কালেকশ্যন ভিডিঅ' বনাই কষ্ট কৰি আনি কিনে আপোনালোকৰ ওচৰলৈ পঠিয়াই দি আছোঁ আপোনালোকে মোৰ কাৰণে এটা প্লিজ লাইক কৰি দিব এতিয়া চাওক এইটো ধুনীয়া কালেকশ্যন এটা খুব ধুনীয়া খেৱালি ফুল ডিজাইনত আছে এজ এ ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব বহুত ধুনীয়া ফিনিচিং চাওক কিমান বেছি ধুনীয়া ষ্টনৰ কাম কৰা আছে চেইনডাল এনেকৈ থাকিব আৰু যদি আপোনালোকে এডজাষ্ট কৰি পিন্ধিব খোজে চেইনত থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব বিৰাটেই ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছৰ টপত থাকিব যিসকলে টপ ভাল পায় তেওঁলোকে টপত এই কালেকশ্যনটো লৈ ল'ব দেখিছেনে টপত ইয়াৰিংছৰ বিৰাট ধুনীয়া প্ৰাইচ আহিব অনলি 1100 টকা আৰু এইবোৰ কালেকশ্যন আপোনালোকে যিমান পিন্ধে একো প্ৰব্লেম নাপায় মাত্ৰ পিন্ধি উঠিলে গৰমৰ দিনত ভেলভেট বক্সত ৰাখিব যিহেতু কপাহৰ মাজত দি ৰাখিব পৰাপক্ষলে প্লাষ্টিক বক্সত ৰখাই ভাল যিটো আমাৰ ভেলভেট বক্স দিয়া হয় এইটো ষ্টাইলৰ কাৰণে হয় গিফটিঙৰ কাৰণে বেছি ভাল হয় তথাপিও আপোনালোকে কটনৰ মাজত ৰাখিব খুবেই ধুনীয়া কালেকশ্যন মাত্ৰ 1100 টকাতে পাই আছে শ্বিপিং ফ্ৰী উইথ ভেলভেট বক্স নিজৰ কাৰণে ল'ব পাৰিব গিফটিঙৰ কাৰণেও ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কোৱাচোন চাওক বিৰাট ধুনীয়া চেইনত আছে আৰু ওম লিখা আছে ধুনীয়াকৈ ওমটোৰ মাজত ষ্টন দিয়া আছে এই কালেকশ্যনটো বৰ্তমান আপোনালোকে হোলসেল প্ৰাইজত পাব এনেই এইটোৰ প্ৰাইচ 405 টকা হয় কিন্তু এতিয়া হোলসেল প্ৰাইজত আপোনালোকে মাত্ৰ 250 টকাতে পাব 250ত এই ধুনীয়া কালেকশ্যনটো পাইছে আৰু এটা আমাৰ এনেকুৱা ধৰণৰ লকেট যেতিয়া লগত থাকে নিজৰো ভাল লাগে আৰু নিজকে কিবা এটা ভাল লাগে আৰু যদি ভাল লাগে এনেকুৱা ধৰণৰ পিন্ধিব খোজে ইয়াৰে আপোনালোকে ওম পাব লক্ষ্মী দেৱীৰ মূৰ্তি আছে আপোনালোকে যোনটোৱে ভাল লাগে জনাই দিব যদি এইটো ল'ব খোজে এইটোৰ প্ৰাইচটো আহিব 250 অনলি আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যেহেতু 500 শ্বিপিংটো ফ্ৰী হয় যদি কিবা বস্তুৰ লগত আৰু বেলেগ কালেকশ্যনৰ লগত ল'ব খোজে 500 হৈ যায় তেতিয়াহ'লে আপোনালোকে শ্বিপিংটো পে' কৰিব নালাগে ছিংগল এইটো ল'লে শ্বিপিং এক্সট্ৰা হ'ব যদি এইটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 6 মান্থ ডেইলি পিন্ধক একো প্ৰব্লেম নাপায় 6 মাহৰ গেৰেণ্টি আছে কিন্তু আপোনালোকক জনাওঁ যিহেতু মই হোলসেল প্ৰাইজত দিছোঁ কোনো গেৰেণ্টি কাৰ্ড নাথাকে কিন্তু মোৰ ফালৰ পৰা মই আপোনাক কৈছোঁ যদি 6 মাহ এনি টাইম পিন্ধি থাকে তেতিয়াহ'লেও কালাৰ নাযায় তাৰ 6 মান্থৰ আগত যদি প্ৰব্লেম পায় মোক জনাই দিব আপোনালোকে কিন্তু আপোনালোকে এইটো বস্তু যদি ডেইলি নিপিন্ধে যিমান বছৰলৈ পিন্ধে ধুনীয়াকৈ পিন্ধিব পাৰিব খাম পানী নলগাকৈ ধুনীয়া কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এযোৰ ইয়াৰিংছ দেখুৱাইছোঁ বিৰাট ধুনীয়া দেখিলে আপোনাৰ সোণৰ যেন লাগিব আৰু এই কালেকশ্যনবোৰ যিখিনিয়ে লৈছে তেওঁলোকে আকৌ বিচাৰি আছে মই নেক্সট উইকলৈ ৰিষ্টক কৰিম আৰু আপোনালোককো দেখুৱাম তেওঁলোক যিখিনিয়ে বিচাৰি আছে দিব পাৰিম এই ইয়াৰিংছবোৰ যিখিনিয়ে লৈছে চবেই ভাল পাইছে আৰু কৈছে একদম গ'ল্ড পিন্ধা যেন লাগিছে বিৰাট ধুনীয়া এটা কালেকশ্যন এইযোৰ আহিব অকণমান বিগ চাইজত যিখিনিয়ে বিগ চাইজ ভাল পায় বহুত ধুনীয়া লাগে দেখিছেনে একদম গ'ল্ড পিন্ধা যেন লাগিব আৰু এইবোৰ যিমান ডেইলি পিন্ধিব একো প্ৰব্লেম নাপায় যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আৰু বহুতে সুধিব কালাৰ যাবনে এটা টাইমত কালাৰ গুচি যায় এইবোৰো এটা সময়ত কালাৰ গুচি যাব কিন্তু আপোনালোকে বেছি টাইমলৈ পিন্ধিব পাৰিব ধুনীয়া গল্ড পলিশ কৰা ইয়াৰিংছ হয় ডেইলি পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 130 ৰুপিজ ধুনীয়া এটা বক্সৰ সৈতে থাকিব অনলি 130 ৰুপিজত পাব নেক্সট কালেকশ্যনটো চাওক একদম মজা কালেকশ্যন হয় যিখিনি ব্ৰাইডে অলপ ইউনিক কালেকশ্যন বিচাৰি আছে তেওঁলোকৰ কাৰণে বিৰাটেই ধুনীয়া এটা কালেকশ্যন চাওকচোন জোনবিৰি এটা আছে তাৰ ওপৰত এটা হেণ্ড ডিজাইন কৰা আছে আৰু ওপৰফালে পাৰ্লৰ কাম কৰা আছে খুব বেছি ধুনীয়া পাৰ্লৰ কাম কৰা আছে ইয়াৰিংছ থাকিব ইয়াৰিংছৰ হেংগিঙত থাকিব ইয়াৰিংছৰ এনেকৈ হেংগিঙত থাকিব খুবেই ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া মই এটা পিন্ধি কেনে দেখুৱাইছোঁ সকলোবোৰ কালেকশ্যন পিন্ধি থাকিলে ভিডিঅ'টো লং হৈ যায় আপোনালোকে এইটো পিন্ধি দেখুৱালে নিশ্চয় বুজি পাব
এইটো চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ পিন্ধোতে নিশ্চয় বুজি পাইছে কিমানখিনি লং হ'ব আৰু যদি আৰু অকণ চুটিকৈ পিন্ধিব বিচাৰে ইমান মানলৈ আহিব কাৰণ মই লংকৈ এইকাৰণে পিন্ধি দেখুৱাইছোঁ যিখিনি ব্ৰাইডে ল'ব তাৰ লংকৈ পিন্ধা ছেট বিচাৰিলে এই কালেকশ্যনটো ল'ব কালেকশ্যনটো লৈ ভাল পাব সেইকাৰণে মই লংকৈ দেখুৱাই যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব এইটো আহিব ব্লু কালাৰত আৰু ইয়াৰ কালাৰ অপশ্যন আছে কালাৰ অপশ্যনকেইটা দেখুৱাই আছোঁ যিটো ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰ অপশ্যনটো চাওক এইটো আহিব পিংক কালাৰ সেম ডিজাইন কালাৰহে বেলেগ হ'ব যদি এইটো পিংক কালাৰত বিচাৰি আছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব যদি পিংক কালাৰটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ধুনীয়া কাটা কালেকশ্যন মাত্ৰ 699 অনলি 699ত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ মুঠি খাৰু এযোৰ আপোনালোকে ছিংগল কৰি ল'ব পাৰিব আৰু জোৰাকৈও ল'ব পাৰিব আৰু ধুনীয়া বক্সৰ সৈতে থাকিব গিফ্টিঙৰ কাৰণে বিৰাট ধুনীয়া এই কালেকশ্যনটো চাওক ওচৰৰ পৰা দেখুৱাইছোঁ বিৰাটেই ধুনীয়া এযোৰ মুঠি খাৰু দুটা শিলিখাৰ হ'ব দুটা শিলিখাৰ যদিও আপোনালোকে ধুনীয়াকৈ ইমানমান ডাঙৰ হিচাপত পিন্ধিব পাৰিব বিয়াৰ কাৰণে আৰু স্ক্ৰু থাকিব স্ক্ৰু ছিষ্টেমত পিন্ধিব পাৰিব খুব হেভি এটা কালেকশ্যন এই এপাতকৈ যদি আপোনালোকে লয় তেতিয়াহ'লে 550 শ্বিপিং ফ্ৰীত পাব আৰু যদি জোৰাকৈ লয় 1000 জোৰা হ'ব 1000 শ্বিপিং ফ্ৰী জোৰাকৈ ল'লে 1000 মাত্ৰ 1000 টকাত জোৰা পাব আৰু শ্বিপিং ফ্ৰী পাব এইটো যদি ছিংগলকৈ লয় 550 শ্বিপিং ফ্ৰী পাব খুব ধুনীয়া এটা কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 550 ল'ব পাৰিব আৰু চাইজ আপোনালোকে পাব অনলি এতিয়া 2.4 আৰু 2.6 সকলেহে বুকিং কৰিব পাৰিব ইয়াৰ মাজতে আপোনালোকক জনাওঁ এই কালেকশ্যনসমূহ যদি আপোনালোকে এতিয়া বুকিং নকৰে পিছত হয়তো এই হোলচেল প্ৰাইচটো নাথাকিব পাৰে গতিকে কেইমাহমান পিছত বা কিছুদিন পিছত যেতিয়া আকৌ আপোনালোকে সুধিব এই কালেকশ্যনটো আছে নেকি বা প্ৰাইচটো কিমান হ'ব তেতিয়া হয়তো প্ৰাইচটো বেলেগ হ'ব গতিকে আপোনালোকক কৈছোঁ যদি হোলচেল প্ৰাইচত ল'ব খোজে এতিয়া আপোনালোকে বুকিং কৰি ল'ব যাতে মই ভিডিঅ'টো দিয়াৰ পিছতে আপোনালোকে বুকিং কৰে কিছুদিনলৈ এই অফাৰটো থাকিব নেক্সট এডাল মংগলসূত্ৰ চাওক ইমান বেছি ধুনীয়া আৰু দীঘল আছে পিছফালে চেইনডাল চাওক কিমানখিনি দীঘললৈ আছে এটা চিম্পুলত ইমান বেছি ধুনীয়া কালেকশ্যন যদি ল'ব খোজে স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই বেছি ধুনীয়া ওচৰৰ পৰা একদম চিম্পল এটা লকেটৰ সৈতে আছে ইয়াৰ প্ৰাইচটো এনেই 480 হয় এতিয়া হোলচেল প্ৰাইচত আপোনালোকে যদি লয় অনলি 250ত ল'ব পাৰিব কপাৰ বেছ গ'ল্ড পলিচৰ কালেকশ্যন অনলি 250ত এই মংগলসূত্ৰডাল পাই আছে বিৰাটেই ধুনীয়া হয় চাওক বিৰাট বেছি ধুনীয়া এটা কালেকশ্যন নেক্সট আৰু এডাল কালেকশ্যন চাওক সেম ডিজাইনতে আছে চেইনডাল বিৰাট এই চেইনডাল বহুতেই বিচাৰে বহুতেই ভাল পায় চিম্পুলত বহুত ধুনীয়া আৰু যিটো লকেট থাকিব এনেকৈ লকেটো ষ্টনৰ কাম কৰা থাকিব এইবোৰ আপোনালোকে যিমান ইচ্ছা পিন্ধক একো প্ৰব্লেম নাপায় খুব ধুনীয়া কালেকশ্যন যদি ভাল লাগে 250 অনলি 250ত পাই আছে কপাৰ বেষ্টৰ কালেকশ্যন যিটো আপোনালোকে এনেই বেলেগ টাইমত ল'ব হ'লে 480ৰে ল'ব লাগিব নেক্সট আৰু এযোৰ কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক বিৰাট বেছি ধুনীয়া এযোৰ কালেকশ্যন হয় ইয়াৰে দেখিছেনে ফল্ডিং ছিষ্টেমৰ হয় বিৰাট বেছি ধুনীয়া এনেকৈ ফল্ডিং ছিষ্টেমত হয় পিন্ধিলে যে খুব বেছি ভাল লাগিব 2.2 আৰু 2.4 সকলে পিন্ধিব পাৰিব ধুনীয়াকৈ ফল্ডিং ছিষ্টেমত আছে আৰু ডিজাইনটো চাওক বিৰাট বেছি এটা ধুনীয়া ডিজাইন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি হোলচেল প্ৰাইচ 320 টকা মাত্ৰ 320 টকাত এই খাৰুযোৰ পাব ধুনীয়াকৈ ৰাখিব বহুত বছৰলৈ একো প্ৰব্লেম নোহোৱাকৈ পিন্ধিব পাৰিব আৰু আপোনালোকক জনাওঁ এই টেগটো চাওক এই টেগটো আপোনালোকে নিশ্চয় বেলেগতো দেখা পাব তেনেকৈ আপোনালোকে প্ৰাইচটো গম পাব কপাৰ বেছ গ'ল্ড পলিচৰ ছেম প্ৰাইচত পায় নে নাপায় আপোনালোকে এবাৰ চাব বহুতেই ধুনীয়া এটা কালেকশ্যন মাত্ৰ 320 টকাত পাই আছে এই কালেকশ্যনটো যে পিন্ধিলে আপোনালোকক বহুত ভাল লাগিব স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 320 ৰুপিজ আৰু এযোৰ খাৰু দেখুৱাইছোঁ এইযোৰ খাৰু চাওক ডিজাইনটো যে কিমান বেছি ধুনীয়া হয় বৰ ধুনীয়া নেট ডিজাইনতো আছে অকণমান বহুত ধুনীয়া লাগে ষ্টন আছে দুটামান মাজতে যদি এই খাৰুযোৰ ল'ব খোজে ডাইৰেক্ট পিন্ধিব লাগিব 2.4 আৰু 2.6 সকলে বুকিং কৰিব পাৰিব আৰু 2.10ৰো আছে যিসকল বহুত শকত হয় তেওঁলোকৰ কাৰণেও এই খাৰুযোৰ বৰ্তমান এভেইলেবল আছে 2.10ৰ সকলেও বুকিং কৰিব পাৰিব এটা বিৰাট বেছি ধুনীয়া কালেকশ্যন হয় খাৰু দেখুৱাইছোঁ ইমান বেছি ধুনীয়া এটা ডিজাইন হয় পিছফালৰ ডিজাইনটো চাওক ধুনীয়াকৈ জানো গাঁঠি দিছে তেনেকুৱা গুঠনিত বনাইছে আৰু এই ডিজাইনটো চাওক বিৰাট ধুনীয়া ফুল এটা আছে তাতে দুপা ফুলটোৰ লগতে পাত দিয়া আছে সাইজ আপোনালোকে 2.6 সকলেহে পাব এইটো 2.6তহে আছে যদি ভাল লাগে একদম হোলচেল প্ৰাইচ 350ত পাব
350 টকাত এই খাৰুযোৰ পাই আছে বহুত বেছি ধুনীয়া একদম হেভি কালেকশ্যন এটা এবছৰলৈ আপোনালোকে এনি টাইম পানী ইউজ কৰি পিন্ধিলেও একো প্ৰব্লেম নাপায় প্ৰাইস আহিব অনলি 350 रुपीस কপাৰ বেস গোল্ড পলিশৰ খুব বেছি ধুনীয়া এটা কালেকশ্যন হয় ডিজাইনটো চাওক বহুত ধুনীয়া হয় আৰু এযোৰ দেখুৱাইছো এইযোৰ চাওক কিমান বেছি ধুনীয়া কালেকশ্যন হয় ডিজাইন দেখিছে পিন্ধিলে একদম সোণৰ পিন্ধা যেন পাব একদম হেভি কালেকশ্যন অফাৰ প্ৰাইস হোলসেল প্ৰাইসত পাব অনলি 199 অনলি 199 ত এই জোৰাটো পাইছে খুব ধুনীয়া 2.4 আৰু 2.6 সকলে বুকিং কৰিব পাৰিব এযোৰ ইমান বেছি ধুনীয়া কালেকশ্যন অনলি 199 ত পাইছে এযোৰ আপোনালোকে এবছৰলৈ এনি টাইম পিন্ধক একো প্ৰব্লেম নাপায় আজি ভিডিওটো এখিনিতে সামৰিছো যদি ভিডিওটো চাই ভাল পাইছে লাইক কমেন্ট কৰিব আৰু কোনবাটো যদি বস্তু পাৰ্চেজ কৰিব বিচাৰিছে তেতিয়াহলে WhatsAppত স্ক্ৰিনশ্বটটো লৈ মেসেজ কৰিব আৰু যিমান পাৰে ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে সকলোৱে ৰিজনেবল প্ৰাইস এটাত বস্তুসমূহ ল'ব পাৰে আজিলৈ এখিনিতে সামৰিছো ধন্যবাদ